গভীৰ ৰাতি ঘৰটো সম্পূৰ্ণ নীৰৱ ঘড়ীৰ টিক শব্দটোও যেন ভয় লগোৱা হৈছিল শাশুড়ীয়ে হঠাৎ পানী খাবলৈ উঠিল তেওঁ ৰান্ধনী ঘৰৰ ফালে গৈ থাকোঁতে হঠাৎ পুত্ৰবধূৰ ৰুমৰ দুৱাৰটো অলপ খোলা দেখা পালে আৰু তেতিয়াই সৰু পুত্ৰজন ওলাই আহিল শাশুড়ীৰ বুকুত ঢকঢক কৰিবলৈ ধৰিলে এইটো কি দেখিলোঁ মই কিন্তু সৰু পুত্ৰৰ চকুত আছিল ভয় আৰু লুকুৱা মৰম সৰু পুত্ৰই শাশুড়ীক দেখি থমকি ৰল কিছু সময় কোনো কথা নাছিল নিশাৰ বতাহত এটা অদ্ভুত নীৰৱতা আছিল মা মই তেওঁৰ মাত কঁপিছিল শাশুড়ীৰ মনত সন্দেহ আৰু ভয় জাগি উঠিল পুত্ৰবধূৱে ভিতৰৰ পৰা মৃদুস্বৰে মাতিলে মা আপুনি আহক এইটো মাতত আছিল লাজ আৰু গভীৰ অনুভৱ শাশুড়ীয়ে ৰুমত সোমাই যি দেখিলে তেওঁৰ চকুত পানী আহি গল সেয়া কোনো অপৰাধ নাছিল কিন্তু অতি গভীৰ কাহিনী আছিল পুত্ৰবধূৱে বিচনাত বহি আছিল তেওঁৰ হাতত এখন পুৰণি চিঠি আছিল চকুত আছিল বহুদিন ধৰি থমকি থকা অনুভৱ মা মই একেলগে বাচিব পৰা নাছিলোঁ এইটো শুনি শাশুড়ীৰ হৃদয় কঁপি উঠিল কাৰণ তেওঁ জানিছিল এই দুখ গভীৰ সৰু পুত্ৰই ক'লে মা আমি ভুল কৰা নাই মই কেৱল তাইক সান্তনা দিছিলোঁ তেওঁৰ মাতত সত্যতা আছিল পুত্ৰবধূৱে ক'লে তেওঁ নহলে মই আজিও ভাঙি পৰিলোহেঁতেন এইটো কথাই শাশুড়ীৰ মন ভাঙি পেলালে তেওঁ বুজি পালে এইটো কোনো অবৈধ সম্পৰ্ক নহয় এইটো আছিল দুটা আহত হৃদয়ৰ সহায় পুত্ৰবধূৱে স্বীকাৰ কৰিলে মোৰ স্বামী মোৰ পৰা বহু দূৰত আৰু মনৰ দুখে তেওঁক ভাঙি পেলাইছিল শাশুড়ীয়ে নীৰৱে শুনি থাকিল তেওঁৰ নিজৰো দুখবোৰ মনত পৰিল সময়বোৰে মানুহক একেলগে আনে সৰু পুত্ৰই ক'লে মা মই তাইক ভাল পাওঁনে নাজানো কিন্তু তাৰ চকুৰ পানী মই সহ্য কৰিব নোৱাৰো এইটো শুনি পুত্ৰবধূৱে চকু নমালে লাজ ভয় আৰু অদ্ভুত মৰম একেলগে আছিল শাশুড়ীয়ে প্ৰথমবাৰৰ বাবে বুজিলে ভালপোৱা সদায় নিয়ম মানি নাহে কেতিয়াবা ই বেদনাৰ মাজতেই জন্ম লয় হঠাৎ ডাঙৰ পুত্ৰৰ ফোন আহিল ভিডিঅ' কল সকলো থমকি গ'ল পুত্ৰবধূৱে ফোন উঠালে চকুত পানী লুকুৱাই হাঁহিবলৈ চেষ্টা কৰিলে তুমি ঠিক আছা এইটো সৰু প্ৰশ্নই তেওঁক ভিতৰৰ পৰা ভাঙি পেলালে শাশুড়ীয়ে সিদ্ধান্ত ললে এইটো বন্ধ কৰিব লাগিব কিন্তু সত্যই লুকুৱাই নহয় তেওঁ সৰু পুত্ৰৰ হাত ধৰি ক'লে তুমি ভুল কৰা নাই কিন্তু এইটো পথ কঠিন পুত্ৰবধূৱে ক'লে মই কেৱল অলপ মৰম বিচাৰিছিলোঁ এইটো বাক্যই সকলো নীৰৱ কৰি পেলালে শেষত শাশুড়ীয়ে ক'লে তোমালোকৰ অনুভৱ ভুল নহয় কিন্তু জীৱন সঠিক পথত লৈ যাব লাগিব সেই ৰাতি তিনিওজনে কান্দিছিল কিন্তু সেই কান্দনে তেওঁলোকক সলনি কৰিলে পুত্ৰবধূৱে পুনৰ নিজৰ জীৱন গঢ়াৰ সিদ্ধান্ত ললে আৰু সৰু পুত্ৰই দূৰত থাকিবলৈ শিকিলে শাশুড়ীয়ে মাত্ৰ এটা কথা ভাবি থাকিল ভালপোৱা কেতিয়াবা ভুল নহয় কিন্তু সকলো ভালপোৱা একেলগে থাকিব নোৱাৰে আপোনালোকে এনেকুৱাও ভিডিঅ'ৰ বাবে আমাৰ চেনেলখন সাবস্ক্ৰাইব কৰক ধন্যবাদ সকলোকে